আচলতে মোৰ জুৱেলাৰী কালেকশ্যনখিনি দেখাবৰ কাৰণে ভাবিলোঁ মোৰ কি কি জুৱেলাৰী আছে আপোনালোকৰ লগতো এবাৰ দেখুৱাওঁ, শ্বেয়াৰ কৰোঁ। আৰু ভাল ভাল লাগিলে আপোনালোকে, মই ক'ৰ পৰা লৈছোঁ, অনলাইনতো লোৱা বহুতকেইটা জুৱেলাৰী আছে, গতিকে আপোনালোকে ভাল লাগিলে ল'ব পাৰিব। আৰু গতিকে সেইকাৰণে মই লৈ আহিলোঁ আজি ভিডিঅ'টো, চাবলৈ নাপাহৰিব শেষলৈকে। ফাৰ্ষ্ট জুৱেলাৰীটো হৈছে এটা কেঁচা সোণৰ মানে জুৱেলাৰী, যিটো মই চাদৰ মেখেলাৰ লগত পিন্ধিবৰ কাৰণে লৈছিলোঁ। ৰেড কালাৰৰ, বহুত ডাঙৰ হয়, এইটো আপোনাৰ যিকোনো ধৰণৰ চাদৰ মেখেলাৰ লগত পিন্ধিব পাৰিব, এইটো বহুত ধুনীয়া হয়। আৰু ইয়াৰ যিটো লকেটটো আছে বহুতখিনি ডাঙৰ, চাওক বহুত ধুনীয়া হয়। ইয়াৰ ইয়াৰিংছটো ইয়াৰ লগত একেই হয়, সৰু টাইপৰ, গতিকে এইটো বহুত ধুনীয়া লাগে। এইটো মই লৈছিলোঁ মাৰ্কেটৰ পৰা, কি 400 নে 500 লৈছিলে এইটো জুৱেলাৰী, বহুত ধুনীয়া। এইটো চাদৰ মেখেলা, যিকোনো চাদৰ মেখেলাৰ লগত আপোনালোকে এইটো পিন্ধিব পাৰিব, যিকোনো কালাৰৰ কাপোৰৰ লগত এইটো পিন্ধিব পাৰিব। তাৰপিছত আছে আৰু এটা কেঁচা সোণৰ এটা লকেট, চাওক ইমান ধুনীয়া হয়। ইয়াৰ ইয়াৰিংছটো এইটো সৈতে একেই হয়, অলপ ঝুমকা থকা। এইটো মই চিম্পল চাদৰ মেখেলাৰ লগত মানে যদি ইয়াত হেভি এডাল পিন্ধা হয় তো এডাল মানে এডাল তলত পিন্ধিলেই হৈ যায়, ভাল লাগে কাপোৰৰ লগত, সব কালাৰৰ কাপোৰৰ লগতেই মেটচিং কৰে, বহুত ধুনীয়া হয়। এইটো মই লৈছিলোঁ 300 নে 350 দি লৈছিলোঁ, বহুত ধুনীয়া হয় জুৱেলাৰীটো। আৰু এটা জুৱেলাৰী আছে এইটো, এইটো আপোনাৰ স্কাই ব্লু আৰু ডাৰ্ক ব্লু, এইটো লৈছিলোঁ মই 600 নে 500 লৈছিলে, বহুত ডাঙৰ হয়, আপুনি যিকোনো কাপোৰৰ লগতে এইটো মেচিং কৰি পিন্ধিব পাৰিব। আৰু ইয়াৰিংছটো এইটো সৈতে একেই হয়, অকণমান ঝুমকা থকা, বহুত ধুনীয়া হয় ইয়াৰিংছটো। মই ফটোখিনি আছে, মই কি কি পিন্ধিছিলোঁ জুৱেলাৰীখিনি, কোনটো কাপোৰৰ লগত কি কি পিন্ধিছিলোঁ, চাদৰ মেখেলাৰ লগতে সাধাৰণতে পিন্ধা হৈছিলে এইখিনি। মই আপোনালোকক ফটোখিনি বাৰু লাষ্টত দিবলৈ ট্ৰাই কৰিম, কেনেকুৱা ধৰণৰ এইকেইটা জুৱেলাৰী ক'ত ক'ত পিন্ধিছিলোঁ। বহুত ধুনীয়া হয় জুৱেলাৰীটো, এইটো আপোনালোকে চাদৰ মেখেলাৰ লগত পিন্ধিব পাৰে আৰু এইটো ল'ব পাৰে মাৰ্কেটত, হয়তো ইজিলি আজিকালি এইটো অনলাইন পাৰ্চেছত পাই যাব। আৰু মই দেখিছোঁ এইটো মেছ'ত বা ফ্লিপকাৰ্টতো মই দেখা গৈছে, আৰু মাৰ্কেটত এইটো এভেইলেবল হয়, আপোনালোকে এইটো লৈ ল'ব পাৰিব। এইটো জেনেৰেলি মই শাড়ীৰ লগত পিন্ধোঁ, আৰু এইটো বহুত ধুনীয়া হয় পেণ্ডেণ্টটো, এইটো আপোনাৰ গ'ল্ডেন কালাৰৰ হয়। এইটো মই লৈছিলোঁ ফ্লিপকাৰ্টৰ পৰা, 300 নে 400 কিমান লৈছিলে, এইটো ফ্লিপকাৰ্টত মই আছে, মই আপোনাক লিংকটো দি দিম ডেস্ক্ৰিপশ্যনত। এইটো লৈছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, চাওক কিমান ধুনীয়া হয়। এইটো মই সাধাৰণতে শাড়ীৰ লগতে বেছিভাগ পিন্ধিছোঁ, আৰু চাদৰ মেখেলাৰ লগতো পিন্ধিব পাৰি, চিম্পল চাদৰ মেখেলাৰ লগত পিন্ধিলে বহুত ধুনীয়া লাগিব। আৰু ইয়াৰ ইয়াৰিংছটো, ইয়াৰ যিটো হাফ পাৰ্ট হয়, ইয়াৰ যিটো হাফ পাৰ্ট হয় সেইটো হয় ইয়াৰিংছকেইটা। ইয়াৰিংছকেইটা মই আপোনালোকক দেখুওৱা নাই, আৰু ইয়াতে দেখাই দিছোঁ কেনেকুৱা ধৰণৰ হ'ব। ইয়াৰিংছকেইটা এনেকুৱা ধৰণৰে হয়, বহুত ধুনীয়া হয়, চিম্পল টপছ টাইপৰ হয়, গতিকে এইটো যদি আপোনালোকক লাগে তেতিয়াহ'লে ফ্লিপকাৰ্টত পাই যাব, মই লিংকছটো আপোনালোকক দি দিম বাৰু। বহুত ধুনীয়া হয় এইটো, 300 নে কিমান টকা লৈছিলে, এইটো শাড়ীৰ লগত বা চাদৰ মেখেলা যিকোনো লগতে আপুনি পিন্ধিব পাৰিব। আৰু এডাল হৈছে এডাল বহুতেই ধুনীয়া হয়, বহুত ধুনীয়া, চাওক গোটেই গলাটোত লাগি থাকে। আৰু এইটো আপোনাৰ ষ্টোন আছে, হোৱাইট আৰু গ্ৰীণ কালাৰৰ ষ্টোন আছে, আৰু ইয়াতে মণিমণি আছে, বহুত ধুনীয়া হয়। এডাল লৈছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, এডাল 400 টকা লৈছিলে। মই এডাল হেভি মানে যিকোনো মই শাড়ীৰ লগত, এতিয়ালৈকে মই লেহেংগাৰ লগতহে পিন্ধিছিলোঁ, মোৰ যিটো বিয়াৰ যিযোৰ লেহেংগাৰ আছিলে মেৰুন কালাৰৰ, তাৰ লগত মই মেটচিং কৰি পেলাই মই গ্ৰীণ পিন্ধোঁ বুলি ভাবি পেলাই মই এডাল লৈছিলোঁ। এতিয়ালৈকে মই এবাৰেই পিন্ধা হৈছে, আৰু এইটো অকেজনেলি ডাঙৰ হেভি শাড়ীবিলাকৰ লগত পিন্ধিলে ভাল লাগিব। আৰু চিম্পল যদি কেতিয়াবা কিছুমান চিম্পল শাড়ী আৰু হেভি দেখাবৰ কাৰণে এডাল চেইন পিন্ধিব পৰা যাব, এইটো নেকলেছডাল বহুত ধুনীয়া হয়। আৰু ইয়াৰিংছটো অকণমান ঝুমকা টাইপৰ হয়, এইটো বহুত ধুনীয়া হয়, এইটো মই ফ্লিপকাৰ্টৰ পৰা 400ত লৈছিলোঁ, বহুত ধুনীয়া হয়, আপোনালোকে এইটো লাগিলে লৈ ল'ব পাৰিব। আৰু মই যিকেইটা অনলাইনৰ পৰা লৈছোঁ সেইকেইটা মই আপোনালোকক লিংকছটো শ্বেয়াৰ কৰিম ডেছক্ৰিপশ্যনত। এডাল চাওক,
এডালো এডাল নেকলেচ হয়, এডাল ষ্টনত, ষ্টনৰ হয়, গল্ডেন কালাৰৰ, একদম বহুত বেছি মৰম লগা হয়, চাওক কিমান ধুনীয়া হয়। ইয়াতে পাৰ্লৰ মণিমণি আছে, এডাল মই কিনিছিলোঁ অনলাইনৰ পৰাই, 200 নে কিমান লৈছিলে, বহুত ধুনীয়া হয়, মই এবাৰেই পিন্ধা হৈছিলে, গতিকে এডাল আপুনি শাড়ীৰ লগত ধুনীয়া, ভাল শাড়ীৰ লগত, ধুনীয়া চাই শাড়ীৰ লগত আপোনালোকে এযোৰ পিন্ধিব পাৰিব। এডালৰ বেছি দাম নহয়, 300 নে 200 টকা দি মই এইটো লৈছিলোঁ, বহুত ধুনীয়া হয়। মই গোটেইকেইটা হয়তো পিন্ধাৰ ফটো মোৰ হাতত নাথাকিবও পাৰে, গতিকে দিব হয়তো নোৱাৰিব পাৰোঁ এইটোৰ। তো আপোনালোকে এইটো যদি লাগে তেতিয়াহ'লে ফ্লিপকাৰ্টৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু এডাল জুৱেলাৰী, এডাল এডাল হ'ল কেঁচা সোণৰ গহনা। এডাল মই লৈছিলোঁ, ইয়াৰ পৰাই লৈছিলোঁ, ৱাৰেণ্টি আছে 1 বছৰৰ কাৰণে, 1500 নে কিমান লৈছিলে, 1500 নে 2000 এনেকৈ কিবা এটা লৈছিলে, বহুত ধুনীয়া হয়। ইয়াতে আপোনাৰ পিংক কালাৰ, হোৱাইট কালাৰৰ এটা ষ্টোন আছে, চাওক বহুত মৰম লগা। এইটো আপোনালোকে হয়তো কেঁচা সোণৰ ষ্ট'ৰৰ পৰা নহ'বা আজিকালি অনলাইনো ফ্লিপ অনলাইনতো পোৱা যায়, গতিকে ফ্লিপকাৰ্টত হয়তো নেপাব। এইটো অনলাইন পাৰ্চেছ যিবোৰ গহনাৰ কালেকশ্যনৰ থাকে, আজিকালি অনলাইন পাৰ্চেছবোৰ আছে বহুতখিনি, তো তেনেকুৱা ধৰণৰ পৰা ল'ব পাৰিব, এডাল বহুত ধুনীয়া হয়, নহ'বা শ্ব'ৰুমৰ পৰা আপোনালোকে লৈ ল'ব পাৰিব। মই এইটো শ্ব'ৰুমৰ পৰাই লৈছিলোঁ, 1500 টকা লৈছিলে, বহুত ধুনীয়া, ৱাৰেণ্টি আছে। এডাল চাওক, এডাল মেটেলিক হয়, এডাল মই শাড়ীৰ লগত পিন্ধিবৰ কাৰণে লৈছিলোঁ, বহুত ধুনীয়া হয়, 200 নে 300 লৈছিলে, মই ফ্লিপকাৰ্টৰ পৰাই লৈছিলোঁ, বহুত ধুনীয়া এডাল, ভাল লাগিলে কাৰণে লৈ ল'লোঁ শাড়ীৰ লগত, এতিয়ালৈকে হয়তো পিন্ধা হোৱা নাই মোৰ, গতিকে বহুত ধুনীয়া এডাল, লাগিলে আপোনালোকে ফ্লিপকাৰ্টৰ পৰা লৈ ল'ব পাৰিব। যিকোনো শাড়ী, কটন শাড়ীৰ লগত পিন্ধিব পাৰিব, বা চাদৰ মেখেলাৰ লগতো যদি ভাবে পিন্ধিবৰ কাৰণে, তো এইটো এডাল পিন্ধিব পাৰিব। আৰু এডাল আছে চাওক, এইডাল এডালে বহুতেই বেছি মৰম লগা হয়, ইয়াৰ কিছুমান ষ্টোন মোৰ এৰাইছে, এৰাই গৈছে কেনেবাকৈ। এডাল মই লৈছিলোঁ 300 নে কিমান, এডাল মই চিম্পল ক্ৰপ টপবোৰ পিন্ধোঁ যেতিয়া জিন্সৰ লগত, সেইডাল এডাল পিন্ধিব পাৰোঁ, আৰু যেতিয়া চিম্পল কুৰ্তা পিন্ধোঁ তেতিয়া কুৰ্তাৰ লগতো মই এডাল পিন্ধোঁ, আৰু এডাল শাড়ী, যিকোনো চিম্পল শাড়ীৰ লগতো মই এডাল পিন্ধিব পাৰোঁ, চাদৰ মেখেলাৰ লগতো, চবৰে লগত মেটচিং হয়, বহুত ধুনীয়া হয়, মেটেলৰ হয়, বহুত ধুনীয়া। 300 লৈছিলে এডাল, মই দোকানৰ পৰা লৈছিলোঁ, বহুত ধুনীয়া, চাওক বহুত ধুনীয়া হয়। এনেকুৱাবোৰ আপুনি চব কাপোৰৰ লগতে, এনেকুৱা এডাল থাকিলে, হেভি এডাল থাকিলে, আপুনি চিম্পল কাপোৰ বা যিকোনো কাপোৰৰ লগত আপোনালোকে পিন্ধিব